নালাগে একলগে দি দিলো পিঁয়াজ কেতিয়া দিব তেতিয়া অ পিঁয়াজ ৰুই কৰিছে খাবতো আপুনি এটা ফটোতে খাব এখন মুখেদি খাব আপুনি বৰ চিজিত নহয় আপুনি কেতিয়াবা অনুমান লগাব পাৰিলেনে কিহৰ কাৰণে আপোনাক এক্সপেল কৰিলে আঢ়ৈ টকাত এসাঁজ ভাত নকম বুলি ক'লেও কেতিয়াবা ওলাই যায় মুখৰ পৰা কংগ্ৰেছ দলত আপোনাৰ বিপৰীতে চক্ৰান্ত কৰা হৈছে নেকি কংগ্ৰেছক ছাব্বিছত এ ইউ ডি এফৰ প্ৰয়োজন হ'বও পাৰে নামনি অসমত মুঠেই নালাগে বিজেপিৰ কোনজন নেতাক আপোনাৰ ভাল লাগে আজিকালি ৰাজনীতিবিলাকে বেদবিলাকে বহুত কথা কৰে আপুনিহে ক'লেনে সেইষাৰ কথা মাছ আৰু বিলাহী জেগা সদ নিশ্চয় হ'ব নিসিজিব পাৰে নিসিজিব পাৰে আজি নিশা 7:50 মিনিটত